ভয় নাই কোৱা পিছৰ এই বাবাজনে মাৰি নিদিয়া তোক কালি যে খেলিছিলো এজনক কোন কোন হলো এই গিলাকে বিজি তোকে অঁ বিজি পইণ্ট হৈ গৈছে আগৰজন নিদিয়া পিছৰজন নিদিয়া সেইজনটো দিছে দিছে না সেইজনে ভয় নকৰে এইবিলাক ভয় কৰা নাই সৰু ল'ৰাটো বাৰু খেদি আহিলে পৰি ধৰি মৰিব নাই বাপেক মাকো জানিব লাগে।